নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম গৰম দিনত নিজৰ শৰীৰটো কেনেকৈ ঠাণ্ডা কৰিব গৰম দিন আহিলে সকলোৰে মুখত দেখিবলৈ পোৱা যায় এক বিৰক্তিকৰ ভাৱ ভাৰতত গ্ৰীষ্মকালীন দেশ হোৱা হেতুকে আমাৰ ইয়াত বায়ুৰ আৰ্দ্ৰতা বেছি হয় সূৰ্যৰ পখৰ তাপৰ বাবে শৰীৰৰ পৰা যথেষ্ট ঘাম বাহিৰ হোৱাৰ ফলত শৰীৰ শুক্ৰ হৈ পৰে ইয়াৰ ফলত আমাৰ ছাল আৰু চুলিৰ যথেষ্ট ক্ষতি হয় তাৰোপৰি ঘামৰ লগত ভালেমান খনিজ পদাৰ্থ শৰীৰৰ পৰা বাহিৰ হৈ যায় আৰু শৰীৰত পানীৰ পৰিমাণ কমিবলৈ ধৰে তেনে ক্ষেত্ৰত শৰীৰটোক সতেজ কৰি কেনেকৈ ৰাখিব পাৰি শৰীৰটোক সতেজ আৰু ঠাণ্ডাকৈ ৰখাৰ কেইটামান গুৰুত্বপূৰ্ণ কথা আজিৰ বিধানত আলোচনা কৰিম আপুনি পদিনা খাব পাৰে পদিনাই আমাৰ শৰীৰটোক ঠাণ্ডা কৰি ৰাখে শৰীৰৰ পৰা অলাগতিয়াল বৰ্জনীয় পদাৰ্থ নিষ্কাশন কৰাৰ ক্ষেত্ৰত পদিনা ব্যৱহাৰ কৰিব পাৰি ইয়াৰ বাবে এটা পানীভৰ্তি জাৰত তিয়ঁহ পদিনাৰ পাত আৰু আপোনাৰ প্ৰিয় যিকোনো ফল মিশ্ৰণ কৰি খাব পাৰে আমলখি ভিটামিন চিযুক্ত হোৱাৰ বাবে আপুনি খাব পাৰে আমাৰ পাচনতন্ত্ৰক ঠাণ্ডা কৰি ৰখাত সহায় কৰে আমলখিয়ে গৰমৰ দিনত শৰীৰটোক ঠাণ্ডা আৰু সতেজ কৰি ৰাখিবলৈ আমলখিৰ জুচ নাইবা আমলখি আপুনি খাব পাৰে গৰমৰ দিনত শৰীৰৰ অন্তঃভাগৰ লগতে ছালতো প্ৰভাৱ পৰে চন্দনৰ প্ৰলেপে শৰীৰত ঠাণ্ডাৰ প্ৰভাৱ পেলাব পাৰে মুলেঠি ব্যৱহাৰ কৰিব পাৰে মুলেঠিক বিশেষকৈ শুকানকা ডিঙিৰ চেৰচেৰণি আদিত ব্যৱহাৰ কৰা হয় গৰমৰ দিনত শৰীৰটোক ঠাণ্ডা কৰি ৰখাত ইয়াৰো উল্লেখযোগ্য ভূমিকা আছে শৰীৰটো ঠাণ্ডা কৰিবৰ বাবে নাৰিকলৰ পানী ব্যৱহাৰ কৰিব পাৰে গৰমৰ দিনত শৰীৰটোক হাইড্ৰেট কৰি ৰখাৰ বাবে নাৰিকলৰ পানী অতি উত্তম ই পেট ঠাণ্ডা কৰি ৰখাটোক সহায় কৰে লাচি খাব পাৰে মলাই দৈৰে তৈয়াৰ কৰা লাচি খাবলৈ সোৱাদযুক্ত হোৱাৰ লগতে শৰীৰ তথা পেট ঠাণ্ডা কৰি ৰখাটো সহায় কৰে পান্না বা পকা আম খাব পাৰে পকা আমেৰে তৈয়াৰ কৰা পান্নাও গৰমৰ দিনত শৰীৰটোক সতেজ আৰু ঠাণ্ডা কৰি ৰখাত সহায় কৰে খুব বেছি পানী খাব পাৰে যাতে বেছি ঘাম বাহিৰ হয় ঘাম বাহিৰ হ'লে শৰীৰত পানী জমা থাকে তেতিয়া শৰীৰটো ঠাণ্ডা অনুভৱ কৰিব পাৰি প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম গৰম দিনত নিজৰ শৰীৰটো কেনেকৈ ঠাণ্ডা কৰিব গৰম দিন আহিলে সকলোৰে মুখত দেখিবলৈ পোৱা যায় এক বিৰক্তিকৰ ভাৱ ভাৰতত গ্ৰীষ্মকালীন দেশ হোৱা হেতুকে আমাৰ ইয়াত বায়ুৰ আৰ্দ্ৰতা বেছি হয় সূৰ্যৰ পখৰ তাপৰ বাবে শৰীৰৰ পৰা যথেষ্ট ঘাম বাহিৰ হোৱাৰ ফলত শৰীৰ শুক্ৰ হৈ পৰে ইয়াৰ ফলত আমাৰ ছাল আৰু চুলিৰ যথেষ্ট ক্ষতি হয় তাৰোপৰি ঘামৰ লগত ভালেমান খনিজ পদাৰ্থ শৰীৰৰ পৰা বাহিৰ হৈ যায় আৰু শৰীৰত পানীৰ পৰিমাণ কমিবলৈ ধৰে তেনে ক্ষেত্ৰত শৰীৰটোক সতেজ কৰি কেনেকৈ ৰাখিব পাৰি শৰীৰটোক সতেজ আৰু ঠাণ্ডাকৈ ৰখাৰ কেইটামান গুৰুত্বপূৰ্ণ কথা আজিৰ বিধানত আলোচনা কৰিম আপুনি পদিনা খাব পাৰে পদিনাই আমাৰ শৰীৰটোক ঠাণ্ডা কৰি ৰাখে শৰীৰৰ পৰা অলাগতিয়াল বৰ্জনীয় পদাৰ্থ নিষ্কাশন কৰাৰ ক্ষেত্ৰত পদিনা ব্যৱহাৰ কৰিব পাৰি ইয়াৰ বাবে এটা পানীভৰ্তি জাৰত তিয়ঁহ পদিনাৰ পাত আৰু আপোনাৰ প্ৰিয় যিকোনো ফল মিশ্ৰণ কৰি খাব পাৰে আমলখি ভিটামিন চিযুক্ত হোৱাৰ বাবে আপুনি খাব পাৰে আমাৰ পাচনতন্ত্ৰক ঠাণ্ডা কৰি ৰখাত সহায় কৰে আমলখিয়ে গৰমৰ দিনত শৰীৰটোক ঠাণ্ডা আৰু সতেজ কৰি ৰাখিবলৈ আমলখিৰ জুচ নাইবা আমলখি আপুনি খাব পাৰে গৰমৰ দিনত শৰীৰৰ অন্তঃভাগৰ লগতে ছালতো প্ৰভাৱ পৰে চন্দনৰ প্ৰলেপে শৰীৰত ঠাণ্ডাৰ প্ৰভাৱ পেলাব পাৰে মুলেঠি ব্যৱহাৰ কৰিব পাৰে মুলেঠিক বিশেষকৈ শুকানকা ডিঙিৰ চেৰচেৰণি আদিত ব্যৱহাৰ কৰা হয় গৰমৰ দিনত শৰীৰটোক ঠাণ্ডা কৰি ৰখাত ইয়াৰো উল্লেখযোগ্য ভূমিকা আছে শৰীৰটো ঠাণ্ডা কৰিবৰ বাবে নাৰিকলৰ পানী ব্যৱহাৰ কৰিব পাৰে গৰমৰ দিনত শৰীৰটোক হাইড্ৰেট কৰি ৰখাৰ বাবে নাৰিকলৰ পানী অতি উত্তম ই পেট ঠাণ্ডা কৰি ৰখাটোক সহায় কৰে লাচি খাব পাৰে মলাই দৈৰে তৈয়াৰ কৰা লাচি খাবলৈ সোৱাদযুক্ত হোৱাৰ লগতে শৰীৰ তথা পেট ঠাণ্ডা কৰি ৰখাটো সহায় কৰে পান্না বা পকা আম খাব পাৰে পকা আমেৰে তৈয়াৰ কৰা পান্নাও গৰমৰ দিনত শৰীৰটোক সতেজ আৰু ঠাণ্ডা কৰি ৰখাত সহায় কৰে খুব বেছি পানী খাব পাৰে যাতে বেছি ঘাম বাহিৰ হয় ঘাম বাহিৰ হ'লে শৰীৰত পানী জমা থাকে তেতিয়া শৰীৰটো ঠাণ্ডা অনুভৱ কৰিব পাৰি প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ